বহুদিনৰ পৰা ভাবি আছিলোঁ বিচনা এখন কিনিম কিনিম বুলি আজি ফাইনেলি কিনি ল'লোঁ হেল্ল'গাইজ কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে চাগে আৰু আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ আৰু আজি মনটো বহুত ভাল লাগি আছে কাৰণ বহুত দিনৰ পৰা ভাবি আছিলোঁ বিচনা এখন কিনিম কিনিম বুলি মানে আজিৰ পৰা প্ৰায় দুই তিনিমাহমানৰ আগৰ পৰা কিনিম কিনিম বুলি ভাবি আছিলোঁ কিন্তু কিনিব পৰা নাছিলোঁ বিভিন্ন কাৰণত ঘৰৰ সেয়েহে আজি ফাইনেলি বিচনাখন কিনি ল'লোঁ আৰু বিচনা থাকোঁতে আছিলে আমাৰ ঘৰটো ভাঙোতে বাহিৰত থৈ দিয়া আছিলে সেয়েহে ৰ'দত শুকালে বৰষুণৰ তিতিলে তেনেকেই ভাগি থাকিলে বিচনাখন আৰু সেয়েহে বিচনাখন বহুতেই প্ৰয়োজন হৈ আছিলে আমি কিবা এটা বস্তু কিনো বুলি ঘপককৈ কিনিব নোৱাৰোঁ ভাবি গুণি চাই ল'ব লাগিব যিহেতু ইনকামৰ পথটো তেনেকৈ আমাৰ নাই মাত্ৰ দোকানখনৰ ওপৰত চলি আছো আৰু আমাৰ ঘৰত চাউলো কমি আছিল এইফালে মায়ে চাউল পোন্ধৰ কেজিও লৈ আহিছে আৰু এইফালে মা আৰু মই মিলি বস্তুখিনি ভিতৰলৈ সোমোৱাই আছো যিহেতু গাড়ীখনে বস্তুখিনি থবলৈ আহোঁতে মই ঘৰত নাছিলোঁ মানে গৰু ছাগলী আনিব গৈছিলো এতিয়া মা আৰু মই মিলি বস্তুখিনি ভিতৰলৈ সোমাবলগীয়া হৈছে আৰু আপোনালোকে বেয়া কমেণ্ট নকৰিব মই ঘৰত এইটোহে নাই সেইটোহে নাই এই অভাৱবোৰ দেখুৱাই মই ভিউজ নলওঁ যিটো ৰিয়েল মই সেইটোহে কওঁ ঘৰত এইটো নাই যদি নাই এইটো আছে যদি আছে তেনেকুৱা গোটেইখিনি বস্তু ভিতৰলৈ অনা হ'ল আৰু অলপ অলপমান ভাগৰ লাগিছে যিহেতু মই গৰু ছাগলী আনিব গৈছিলোঁ দৌৰি মেলি থাকোঁতে অলপ ভাগৰ লাগিবই আৰু এয়া হৈছে বিচনাখনৰ বস্তুখিনি ইয়াতে এনেদৰে থৈ দিয়া আছে বেলেগকৈ থ'বলৈ জেগাও নাইকিয়া হৈ আছে যিহেতু ঘৰটো সৰু হৈ আছে আৰু এতিয়া আমাৰ ঘৰটো বহুত লেতেৰা হৈছে য'তে ত'তে বস্তুবিলাক আছে যিহেতু চিজিল হৈ থকা নাই ঘৰটো আৰু আমাৰ বিচনাখন ক'ত থ'ম তাকে ভাবি আছোঁ এইডখৰতে থ'ব লাগিব আগতে এইডোখৰতে বিচনাখন আছিলে এতিয়াহে ভিতৰলৈ নিলোঁ আৰু এইফালে আন এডাল দেখিছেনে এইডাল ভিতৰলৈ নিব লাগিব সৰু চুকলে নিব লাগিব অলপমান থেপাথে হ'ব কিন্তু উপায় নাই আৰু গদ্ৰেছটো অলপ এইফালে ছাইডলৈ লৈ আহিব লাগিব তেতিয়া আন এডাল থ'বলৈ এইডোখৰতে ঠাই হৈ যাব আৰু এইফালে বেৰখন দেখিছে ন এইখন নতুনকৈ দিয়া হৈছিলে আগতে মই ভিডিঅ' দিছিলোঁৱেই আৰু এই মাজতে এইডখাতে বাটটো থ'ব লাগিব মানে দৰ্জাখন থ'ব লাগিব আৰু এইফালে ছাইডলৈ সৰু এখন বেৰ দিব লাগিব তেতিয়া মানে দুটা ৰুম ধুনীয়া হৈ যাব আৰু ঘৰত এই দুটাই ৰুম ডাঙৰ ডাঙৰ দোকানৰ ৰুমটো আছে বাৰ্ণাখন আছে আৰু এইফালে পাকঘৰটো চালি এখন দি থৈ দিয়া আছে তেনেকৈ চলি আছোঁ আৰু টিপিং টাপাংগৈ কিন্তু আমাৰ মনত অলপো দুখ নাই ঘৰটোক লৈ ঘৰটো ডাঙৰেই হওক বা সৰুৱেই হওক সেইটো ডাঙৰ কথা নহয় আমি সুখে শান্তিয়ে থাকিব পাৰিলেই হয় আৰু অলপ আগত মই হাত ভৰি ধুই আহিছিলোঁহে কিন্তু বস্তুবোৰ ভিতৰলৈ সোমোৱাতে হাত ভৰি অলপ লেতেৰা হৈ গ'ল সেয়েহে আকৌ হাত ভৰি ধুই এতিয়া মই ধূপ চাকি জ্বলাই ল'লোঁ আমাৰ গোঁসাই ঘৰ আছে কিন্তু আমি হ'লেও দোকানতে ধূপ জ্বলাওঁ আৰু অলপ আগত যেন কৈছিলোঁ চাউলৰ কথা এয়া দোকানতে চলোঁহি ইয়াৰ ঘৰতো খাবলৈ হ'ব দোকানতো বিকিবলৈ হ'ব এইখনে হৈছে আমাৰ দোকানখন তেনেদৰে বস্তুও নাই কম কমকৈ হ'লেও দোকানখন যেনে তেনে চলাই আছোঁ আৰু আমিও চলি আছোঁ তেনেদৰে আৰু আমাৰ বিহুৰ আখৰা কৰি আছে সেয়েহে এতিয়া যাব লাগিব মই বিহুৰ আখৰালৈ ব'লক চাহ অকণ খাই লওঁ তাৰপিছত যাওঁ বিহু আখৰলৈ এতিয়া মই চাহ বনাবৰ কাৰণে জুই ধৰিব আহিছিলোঁ এইফালে পলথিনো লৈ আহিছিলোঁ কিন্তু মায়ে চিঞৰি ক'লে যেন চাহ বনাব নাই লাগে তোৰ বাবে পৰঠা এটা লৈ আহিছিলো ময়ো ভালে পালোঁ এতিয়া চাহ এটা বনাই নাথাকোঁ আৰু আৰু এইটো হৈছে পৰঠাটো ময়ো দালি চালি এনেকৈ বাতিতে উলিয়াই ল'লোঁ লগতে জলকীয়া দুটা আৰু পিয়াঁজো লৈ লৈছোঁ এইটো কথা ভাল লাগে যে মায়ে ক'ৰবাত গ'লে মোৰ বাবে কিবা এটা নহয় কিবা এটা লৈ আহিবই আৰু সেইটো লাগিলে মিঠা এটাই হওক পৰঠাটাই হওক কিবা এটা নহয় কিবা এটা লৈ আহিবই আৰু মই পঠাঠাটো অকলে খোৱা নাছিলোঁ মামাহঁতৰ ল'ৰাটোক চিঞৰি মাতিলোঁ কিন্তু ভিডিঅ'হে নকৰিলোঁ যিহেতু মই বিহু আখৰলৈ আহিব লাগে সেইহে ভিডিঅ' নকৰিলোঁ আৰু এইফালে হৈছে আমাৰ গাঁৱৰ নামঘৰটো বিহু আখৰলৈ যাওঁতে গৈছিলোঁ কিন্তু আকৌ ঘূৰি আহিবলগীয়া হ'ল যিহেতু বা আহিছিলে বাই আকৌ মোক ঘূৰাই লৈ আহিলে ঘৰলৈ আৰু এইফালে গোটেই ঘৰৰ মানুহে ভিডিঅ' কলত বাৰ লগত কথা পাতি আছে মানে সৰু বাৰ লগত পাতি আছে ভাগিনজনীক চাই আছে যিহেতু অহাই নাই বাহঁত আমাৰ ঘৰলৈ বাৰু জন্ম হোৱা চাৰি মাহ মানেই হ'ল যিহেতু আজিলৈকে ছোৱালীজনী কোনো দেখাই নাই মানে ফটো ভিডিঅ'হে পাই আছে এনেকে ৰিল কে দেখাই নাই এতিয়া ভিডিঅ' কল কৰি সকলোৱে চাই আছে আৰু মই অলপ আগত পৰঠা খাই গৈছিলো এতিয়া আহি আকৌ চাহ খাই ললো আৰু এইফালে আছে খাজা আৰু এতিয়াহে মই বিহু আখৰলৈ আহিলো কিন্তু দেৰিয়ে হ'ল আৰু এইফালে মোক চিনি পাইছেনে বাৰু মানে আন্ধাৰত আছো কেমেৰা কোৱালিটিৰ কথাটো ক'বই নালাগে এতিয়া ছোৱালীখিনি অলপমান নাচি আছে মানে শিকি আছে আৰু